পদূলিত ৰৈ থকা গোলাপজোপাও তোমাৰ অনুপস্থিত মৰহি গ'ল। তোমাৰ আগমনৰ বাতৰি দি যোৱা পখিলাজাকো আহিবলৈ বাদ দিলে। আমাৰ ঘৰৰ যে পাৰজাকে তোমাৰ কথা বৰকৈ সোধে। তুমি আহিলে যে সকলোৱে খেলিব ধৰে। তোমাৰ অনুপস্থিত যে মোৰ নঙলাৰ বকুল ফুলৰ সুবাসবোৰ যেন কিবা ভাল নলগা হৈছে। তাত যেন সেই সুবাসবোৰ নোহোৱা হৈছে। তোমাৰ বাবে যেন সকলো ৰৈ আছে। সঘনাই অহা কপৌজাকো আহিবলৈ এৰিলে। সকলোৱে যেন ৰৈ আছে তোমাৰ বাবে অতীতৰ স্মৃতিবোৰক আকৌ প্ৰাণ দি জীয়াই তুলিবলৈ। ও মৰমৰ দেহি ঐ নেযাবি দূৰলৈ মনে মন মেলিছে তোলৈ।